হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2025 হোটেল এণ্ড ৰেষ্টুৰেণ্ট প্ৰাইভেট জবছ অল আসাম জব তো হোটেল আৰু ৰেষ্টুৰেণ্টৰ ফালৰ পৰা বহুকেইটা ভাল পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে প্ৰাইভেট সেক্টৰত জব বিচাৰি আছে ইন্টাৰেষ্টেড পাৰসন সকলে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আজি বহুকেইটা ভাল পোষ্ট মুকলি কৰা হৈছে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্ট ৰিক্ৰুইটমেন্ট হোটেল এণ্ড ৰেষ্টুৰেণ্ট মেনেজাৰ তো পোষ্টটো মুকলি কৰিছে হোটেল আৰু ৰেষ্টুৰেণ্ট মেনেজাৰৰ কাৰণে লোকেশনটো হৈছে ইটানগৰ আৰু অৰুণাচল প্ৰদেশত এই পোষ্টটো মুকলি কৰিছে যদি আপোনালোকে এই লোকেশনত হোটেল আৰু ৰেষ্টুৰেণ্টৰ মেনেজাৰৰ বিভাগত জবটো কৰিব বিচাৰে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে ক্ৰাইটেৰিয়া বিচাৰিছে এক্সপেৰিয়েন্স ইন হোটেল এণ্ড ৰেষ্টুৰেণ্ট অপাৰেশ্যন তো হোটেল আৰু ৰেষ্টুৰেণ্ট অপাৰেশ্যনৰ ওপৰত এক্সপেৰিয়েন্স থকা কেণ্ডিডেট হ'ব লাগিব তো সেই সকলেহে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব স্যালাৰিটো আপোনালোকৰ নিগেটিবল উইথ একমেন্ডেশন কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই থকা আৰু খোৱা সুবিধা আপোনালোকক দিয়া হ'ব যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9863794212 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লগতে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভেকেন্সি ফৰ ৰিসিপটনিষ্ট এট জংগল সিটি কাজিৰঙা তো পোষ্টটো মুকলি কৰা হৈছে কাজিৰঙাত থকা জংগল সিটিৰ ৰিজৰ্টৰ ফালৰ পৰা ইয়াতে ৰিসিপটনিষ্টৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 12 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে চিৰাং মটৰছ বঙাইগাঁও ৰিক্ৰুইটমেন্ট তো এই পোষ্টটো মুকলি কৰা হৈছে বঙাইগাঁৱত থকা চিৰাং মটৰছৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ডিলাৰ সেলছ মেনেজাৰৰ বিভাগত সেকেন্ড পোষ্ট আছে ডিলাৰ সেলছ এক্সিকিউটিভ তাৰ পিছতে আছে ডিলাৰ সাৰ্ভিস এডভাইসৰ তো টোটাল 3টা পোষ্ট মুকলি কৰা হৈছে টোটাল 10টা পোষ্ট মুকলি কৰিছে পে স্কেল এজ পাৰ কোম্পানী নৰ্মছ তো কিমান টকা দৰমহা দিয়া হ'ব এটা মেনশন কৰা হোৱা নাই কিন্তু কোম্পানী আন্ডাৰত যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি পাই যাব এজ লিমিট আপ টু 35 ইয়াৰ্ছলৈকে বিচৰা হৈছে 35 বছৰ বয়সলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব পাৰিব এডুকেশনাল কোৱালিফিকেশন আৰু এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 12 পাছ হলে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু প্ৰপাৰ কম্পিউটাৰ নলেজ আপোনালোকৰ থাকিব লাগিব তো যি সকলে 12 পাছৰ পোষ্ট বিচাৰি থাকে যদি ইন্টাৰেষ্টেড হয় পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ফ্ৰেছাৰ কেন অলসো এপ্লাই তো এই পোষ্ট কেইটাৰ কাৰণে ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব যোন সকলৰ কোনো ধৰণৰ এক্সপেৰিয়েন্স নাই ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 2 বছৰ সেম ফিল উইথ কোৱালিটি মেন পাৱাৰৰ ওপৰত 2 বছৰ এক্সপেৰিয়েন্স মিনিমাম বিচৰা হৈছে যদি ইন্টাৰেষ্টেড হয় এলিজিবল কেণ্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি দিব যেতিয়া আপোনালোকে এই মেইলত ৰিজিউম সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছে কন্টাক্ট নম্বৰটা দিয়া হৈছে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াত কৈ দিক আৰু কিবা জানিব বিচাৰে 7896004030 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 অক্টোবৰলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই দেখতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব
মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব পোষ্টসমূহ আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হিয়াৰিং ফৰ সেলছ এক্সিকিউটিভ ফৰ আন্ডাৰ থাৰ্ড পাৰ্টি পেৰোল তো এই পোষ্টটো মুকলি কৰা হৈছে সেলছ এক্সিকিউটিভ বিভাগত আন্ডাৰ থাৰ্ড পাৰ্টি পেৰোলৰ আন্ডাৰত পোষ্টটো মুকলি কৰিছে সব লোকেশন কিটা হৈছে তেজপুৰ জোৰহাট আৰু মৰিগাঁও লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব তো মাজতে বহুতে কমেন্ট কৰি আছিল মৰিগাঁও পোষ্ট লাগে তো যি সকলে কমেন্ট কৰি আছিল এটা মৰিগাঁৱত এই পোষ্টটো মুকলি কৰা হৈছে যদি ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব Qualification graduate MBA BTech in civil বিচৰা হৈছে গ্ৰেজুৱেটৰ পৰা আবেদন কৰিব পাৰিব MBA BTech civil লৈকে এজ লিমিট max 27 years বিচাৰিছে having a two wheeler with DL is compulsory তো দুচকীয়া বাহন আৰু আপোনালোকৰ ড্ৰাইভিং লাইসেন্স থকাটো compulsory ফেচাৰ আৰু ফিমেল can also apply তো ফেচাৰ ক্যান্ডিডেট লগতে ফিমেল ক্যান্ডিডেট সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় এসু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 11 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে 7 Hills Nexagram having its registered office in China invite application for the following position in Guwahati তো এই পোষ্টটো মুকলি কৰা হৈছে 7 Hills Nexagramৰ ফালৰ পৰা ইয়াতে আপোনালোকৰ গুৱাহাটীত পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে এক্সিকিউটিভ এডমিনৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম বিচাৰিছে 2+ year এক্সপেৰিয়েন্স বিচৰা হৈছে একাউন্টছ এণ্ড এডমিনৰ ওপৰত তাৰ পিছতে পোষ্ট মুকলি কৰা হৈছে এক্সিকিউটিভ বিজনেছ পাৱাৰৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ডিপ্লোমা ডিগ্ৰী বিচাৰিছে ইলেক্ট্ৰিকেলত আৰু 2 বছৰতকৈ অধিক সোলাৰ সেক্টৰত এক্সপেৰিয়েন্স বিচৰা হৈছে তাৰ পিছতে পোষ্ট আছে এক্সিকিউটিভ বিজনেছ ডেভেলপমেন্টৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে আৰু 2 বছৰতকৈ অধিক সেলছ আৰু মাৰ্কেটিংৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ পিছৰ পোষ্টটো হৈছে এক্সিকিউটিভ বিজনেছ হেলথৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা সায়েন্সত গ্ৰেজুৱেট কৰা বিচাৰিছে BCM লগতে 2 বছৰতকৈ অধিক হেলথ সেক্টৰৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে must be willing to travel যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় এসু পাৰ্টি সকলে ইয়াতে এটা ওয়েবসাইট দিয়া হৈছে ইয়াতে আপোনালোকে ভিজিট কৰি এই পোষ্ট কেটাৰ বিষয়ে গুটেইখিনি ভালদৰে ডিটেইলছত চাই ল'ব পাৰিব লিংকটো মই আপোনালোকক ভিডিওৰ ডেসক্ৰিপচনত দি দিম তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি পোষ্ট সমূহৰ বিষয়ে গুটেইখিনি ভালদৰে চাই ল'ব পাৰিব আৰু যদি আবেদন কৰিব বিচাৰে ইন্টাৰেষ্টেড পাৰসন সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 14 অক্টোবৰলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে seeking a candidate who knows Adobe Photoshop তো এই পোষ্টটো মুকলি কৰা হৈছে Adobe Photoshopৰ ফালৰ পৰা ইয়াতে আপোনালোকৰ নলেজ বিচৰা হৈছে Adobe Premiere Illustrator PowerPoint Excel MS Word spreadsheet with website maintenance English knowledge তো এইখিনি আপোনালোকৰ নলেজ বিচৰা হৈছে পোষ্টৰ কাৰণে ইয়াৰ লগতে priority to experience holder candidate বিচৰা হৈছে যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় সু পাৰ্টি সকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব WhatsApp নম্বৰটাও দিয়া হৈছে WhatsApp নম্বৰৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰিও এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব নম্বৰটো হৈছে 9395168949 লাষ্ট ডেট দিয়া হৈছে 12 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট
7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কম্পিউটাৰ ফেকাল্টি ফৰ CEC উজান বজাৰ চেণ্টাৰৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে তো CEC চেণ্টাৰৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে কম্পিউটাৰ ফেকাল্টিত কেণ্ডিডেট বিচৰা হৈছে যদি আপোনালোকে উজান বজাৰত CEC চেণ্টাৰত জব কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে WhatsApp নম্বৰ দিয়া হৈছে 8638467105 এই নম্বৰটোৰ দ্বাৰা WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 11 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এই ৰেপুটেড কোচিং ইনষ্টিটিউট হায়াৰিং ইন ইটানগৰ অৰুণাচল প্ৰদেশ তো পোষ্টটো মুকলি কৰা হৈছে ইটানগৰ অৰুণাচল প্ৰদেশত থকা এই ৰেপুটেড কোচিং ইনষ্টিটিউটৰ ফালৰ পৰা ইয়াতে পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে HR মেনেজাৰৰ বিভাগত যাৰ কাৰণে স্যালাৰি দিয়া হ'ব 25 পৰা 30000 টকা প্ৰতি মাহে দৰমহা সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে কন্টেন্ট ৰাইটাৰ মেনেজাৰৰ বিভাগত ইয়াৰ কাৰণে স্যালাৰি দিয়া হ'ব 25 পৰা 30000 তাৰ পিছতে আছে গ্ৰাফিক্স ডিজাইনাৰ ইয়াৰ কাৰণে স্যালাৰি দিয়া হ'ব 20 পৰা 25000 টকা তাৰ পিছতে আছে সোশ্যাল মিডিয়া মেনেজাৰ ইয়াৰ কাৰণে দৰমহা দিয়া হ'ব 20 পৰা 25000 তাৰ পিছতে আছে অপাৰেশন মেনেজাৰ ইয়াৰ কাৰণে স্যালাৰি দিয়া হ'ব 25 পৰা 30000 তাৰ পিছতে আছে আউটডোৰ মেনেজাৰ ইয়াৰ কাৰণে দৰমহা 10 পৰা 15000 টকা দৰমহা দিয়া হ'ব তাৰ পিছতে আছে MTS টেকনিক্যাল ইয়াৰ কাৰণে স্যালাৰি 10000 টকাকৈ প্ৰতি মাহে দিয়া হ'ব তো এই বহুকেইটা ভাল পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি দিয়া হ'ব লগতে ফুড এণ্ড একমেন্ডেশন প্ৰভাইড কৰা হ'ব থকা আৰু খোৱা আপোনালোকক ব্যৱস্থা দিয়া হ'ব যদি ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স ক্যান্ডিডেট সকলে যদি এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব মেইল দিয়া হৈছে ইছু পাৰ্টি সকলে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে WhatsApp নম্বৰ দিয়া হৈছে 9863794212 এই নম্বৰটোৰ দ্বাৰা WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰিও এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টসমূহ যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ